মানে একচুয়ালি হৈ আছে আমি এটা খানা আমাৰ ঘৰলৈ বুলি তাতে হ'ব আমাৰ খানাটো আজি এইখন দোকানতে হাঁহটো চাফা কৰি লৈ যাম এয়া আমাৰ হাঁহটো চাফা কৰি আছে হাঁহ চাফা কৰা হৈ গ'ল এতিয়া ঘৰলৈ বুলি যাত্ৰা আৰম্ভ আমাৰ ঘৰ আহি পাই কেৰাহী বহাই দিছো গৰম হ'বলৈ পিয়াজ লৈছো 4টা এয়া মছলাত লৈছো ৰেড চিলি 4 চামুচ জিৰা গুৰি 4 চামুচ ধনিয়া গুৰি 3 চামুচ গৰম মছলা 1 চামুচ jalukr গুৰি 1 চামুচ হালধি গুৰি 2 চামুচ মিট মছলা 3 চামুচ নহৰু লৈছো 3টা তাৰ সমানে আদাও লৈছো 2টা জ্বলা লৈছো এইখিনি এতিয়া ভালদৰে মিক্সিত পেষ্ট কৰি লম 2টা আলু লৈছো কেৰাহী গৰম হৈছে মই এতিয়া ইয়াতে সৰিয়হৰ তেল দি দিম তেলখিনি গৰম হৈছে মই এতিয়া ইয়াতে তেজপাত দি দিম এতিয়া মই ইয়াতে পিয়াজখিনি দি দিম পিয়াজখিনি ৰংচঙীয়া হোৱালৈকে মই ফ্ৰাই কৰিম এয়া নিমখ দি দিছো 2 চামুচ পিয়াজখিনি ফ্ৰাই কৰা হৈছে এতিয়া মই ইয়াতে মাংসখিনি দি দিম মাংসখিনি 15 মিনিট মান সময় এনেদৰে ফ্ৰাই কৰিব লাগিব এয়া 15 মিনিট হৈ গ'ল এতিয়া মই ইয়াতে আলুখিনি দি দিছো এনেদৰে আকৌ 10 মিনিট মান সময় ফ্ৰাই কৰি লম এয়া 10 মিনিট হৈ গ'ল এতিয়া মই আদা নহৰুৰ পেষ্টখিনি ইয়াতে দি দিম এতিয়া মই ইয়াতে গুৰি মছলাখিনি দি দিম
এতিয়া মই অকণমান পানী দি পেলাই ফ্ৰাই কৰিম। এতিয়া মই 5 মিনিটৰ কাৰণে ঢাকনিখন মাৰি থ'ম। আকৌ মই ঢাকনিখন 5 মিনিটৰ কাৰণে মাৰি থ'ম। মাংসখিনি ফ্ৰাই কৰা হৈছে। মই এতিয়া পানী দি পেলাই 10 মিনিটমান সময় উতলাম। এয়া হৈছে আঞ্জাখন। এয়া হৈছে আঞ্জাখন। যদিহে ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।